অঁ নিশ্চিতভাৱে নিতুমণি শইকীয়া চাওক যি সময়ত কৈ থকা হৈছে যে উন্নয়নৰ গংগা বৈছে আৰু সেই উন্নয়নৰ গংগাই চুই গৈছে আচলতে দিছপুৰৰ বিধায়ক আৱাসো মই য'ত উপস্থিত আছোঁ এইটো দিছপুৰ বিধায়ক আৱাসৰ মূল পথ সতীৰ্থ মহেশ আছে মহেশক দেখুৱাবলৈ আমি অনুৰোধ জনাম যে এই নিউ এম এল এ হোষ্টেলৰ সন্মুখ ভাগত আমি উপস্থিত আছোঁ আৰু তাৰ যদি মোৰ সোঁহাতে আপুনি দেখে তাত আছে অসমৰ অসম বিধানসভা ভৱনৰ যিটো পুৰণি বিল্ডিং সেই পুৰণি বিল্ডিং আছে আৰু তাতো আচলতে ভিতৰৰ ভাগৰ বিভিন্ন স্থানত পানী সোমাইছে আৰু যিটো মূল পথ সেই মূল পথটো আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ এই মুহূৰ্তত প্ৰায় একাঠু পৰ্যন্ত পানী হৈছে ঠায়ে ঠায়ে বাহনসমূহ দেখিছে এই নিউ এম এল এ হোষ্টেলৰ যি সন্মুখৰ পথটোৰ পৰা যদি আমি আগুৱাই যাবলৈ চেষ্টা কৰোঁ যদি কেমেৰাত যিমান দূৰলৈকে আপোনালোকে দেখিছে যে সিমান দূৰলৈকে কেৱল পানী আৰু পানী কিছুদূৰ আগত গৈ অধ্যক্ষৰ যি বাসভৱন বিধানসভাৰ অধ্যক্ষৰ বাসভৱন আছে সেই বাসভৱনৰ সন্মুখ ভাগতো পানী তাৰ যদি বাওঁ কাষে আপুনি সোমাই যায় সেই পথটো মূল পথটো পানী ক'ব লাগিব যে য'ত আচলতে বিধায়কসকল থাকে য'ত হাই চিকিউৰিটি জোন বুলি কোৱা হয় যে এই হাই চিকিউৰিটি জোন এতিয়া পানীৰ তলত কটকটীয়া নিৰাপত্তা ব্যৱস্থা চাৰিওফালে থাকে এনেধৰণে যিসমূহ বিলাসী বাহন বাহনসমূহ দেখিছে যে বাহনসমূহ এনেধৰণে পানীত আৱদ্ধ হৈ আছে আৰু যিমানেই আমি আগুৱাই যাম সিমানেই দেখিব যে দিছপুৰ আমি কৈছোৱেই যে এইটো মূল বিধায়ক আৱাসলৈ সোমাই অহা পথ অসম বিধানসভা চৌহদলৈ সোমাই অহা পথ এই পথ এতিয়া সম্পূৰ্ণ পানীৰ তলত আৰু বিধানসভা চৌহদৰো কেইবাটাও কোঠাত বা তলৰ মহলাত যথেষ্ট সংখ্যক যথেষ্ট অংশ পানীত ডুব গৈ আছে বৰ্তমান মুহূৰ্ততো কিছুদূৰ আমি আগুৱাই যাবলৈ চেষ্টা কৰিম যিখন এইখন চিকিউৰিটি বাহন দেখিছে সেই বাহনখনৰ আগতেই অধ্যক্ষৰ বাসভৱন আছে অধ্যক্ষৰ বাসভৱনৰ সন্মুখ ভাগতো পানী আমি যিমান দূৰলৈ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম সিমান দূৰলৈ এই চাব পাৰে আপোনালোকে যে চাৰিওফালে কেৱল পানী আৰু পানী যিসময়ত কথা কৈ কৈ থকা হৈছে যে গুৱাহাটী উন্নয়নৰ নামত কোটি কোটি টকা আৱণ্টন হৈছে গুৱাহাটীৰ পানী বেছি সময় নাথাকে এইসকল বিধায়কসকলে কৈ থাকে কিন্তু আজিৰ দিনত যদি ছবি আপুনি চাবলৈ যায় এয়া হৈছে দিছপুৰ বিধায়ক আৱাসৰ ছবি সন্মুখত আমাক দেখিছে যে সেয়া হৈছে অধ্যক্ষৰ বাসভৱন অধ্যক্ষৰ বাসভৱনৰ সন্মুখ ভাগতো পানী তাৰ যদি কিছু আগলৈ আমি আগুৱাই যাওঁ সোঁহাতে বিধায়কসকলৰ যিসমূহ আৱাস আছে সেই আৱাসসমূহতো তলৰ ভাগতো হয়তো পানী আমি দেখিবলৈ পাম কিন্তু যিমানেই আগুৱাই গৈ আছোঁ যে এয়া হৈছে অধ্যক্ষৰ বাসভৱনৰ সন্মুখভাগৰ বিশ্ব আপোনালোকক দেখুৱাই আছো যে অধ্যক্ষ বাসভৱনৰ সন্মুখ ভগতো এই মুহূৰ্তত পানী আছে কিছু সময় পূৰ্বে পানী যথেষ্ট আছিল এতিয়া কিছু কমিছে কিন্তু ক'ব লাগিব যে এই যি বিধায়ক আৱাস সেই বিধায়ক আৱাসৰ চাৰিওফালে কেৱল এতিয়া পানী আৰু পানী বিধানসভা চৌহদৰ কিছু অংশ বুৰ গৈছে তলৰ যিখিনি কোঠা আছিল সেই কোঠাসমূহ সম্পূৰ্ণ পানীৰ তলত অৰ্থাৎ কৈ থকা হয় যে গুৱাহাটী মহানগৰী উন্নয়নৰ বাবে কোটি কোটি টকা আৱণ্টন হৈছে ইটোৰ পাছত সিটো আঁচনি গ্ৰহণ কৰা হৈছে মন্ত্ৰী বিধায়কসকলে কয় যে গুৱাহাটীৰ পানী বেছি সময় নাথাকে সেই গুৱাহাটীতে কিন্তু সেই বিধায়কসকল থকা যিসকল বিধায়কে গৈ পেলাই বিভিন্ন সংবাদ মাধ্যমৰ টক চৈ হওক বা বিভিন্ন সংবাদমেলত তেওঁলোকে কৈ থাকে যে গুৱাহাটীৰ পানী বেছি সময় নাথাকে সেই সকল বিধায়কৰ কিন্তু আৱাসতেই বা বিধায়ক আৱাসৰ যিখিনি স্থান সেই স্থানতেই আজিৰ তাৰিখত দেখিছে এনেধৰণে সম্পূৰ্ণ অঞ্চল জলমগ্ন হৈ গৈ পৰিছে যিসমূহ বাহন এই মুহূৰ্তত দেখিছে সেই বাহনসমূহ এনেধৰণে পানীৰ মাজেৰে আগুৱাই গৈ আছে আৰু আমিও যিমান দূৰলৈ চেষ্টা কৰিম আগুৱাই যাবলৈ চেষ্টা কৰিছোঁ যে অধ্যক্ষৰ বাসভৱন আমি পাৰ হৈ আহিছোঁ তাৰ কিছু দূৰত আছে যে যি যিটো বিধায়কসকলৰ বাবে শৰীৰ চৰ্চা কেন্দ্ৰ খোলা হৈছিল নতুমণি শইকীয়া সেই শৰীৰ চৰ্চা কেন্দ্ৰৰ সন্মুখভাগ আমি পাইছোঁহি গতিকে সেই শৰীৰ চৰ্চা কেন্দ্ৰৰ সন্মুখ ভাগতো এই মুহূৰ্তত দেখিছে যথেষ্ট পানী হয়তো ভিতৰৰ ভাগতো পানী সোমাইছে আমি ওচৰলৈ যিমান দূৰলৈ যাবলৈ চেষ্টা কৰিম হয়তো দেখিবলৈ পাম কিন্তু আমি পুনৰবাৰ উল্লেখ কৰিছোঁ যে গুৱাহাটী মহানগৰীৰ যিখন বাস্তৱ ছবি সেই বাস্তৱ খোজ ছবিখন আজিৰ তাৰিখত প্ৰতিফলিত হৈছে আৰু এইটো হৈছে বিধায়কসকলৰ শৰীৰ চৰ্চা কেন্দ্ৰৰ শৰীৰ চৰ্চা কেন্দ্ৰ সেই শৰীৰ চৰ্চা কেন্দ্ৰৰ পৰিৱেশ দেখুৱাইছো এই মুহূৰ্তত নহ'ব পাৰে তেওঁলোকে শৰীৰ চৰ্চা কৰি আছে কিন্তু বাহিৰত আপুনি দেখিবলৈ পাব এনেধৰণে এই শৰীৰ চৰ্চা কেন্দ্ৰৰ ভাগতো তাত ডুব গৈ আছে ভিতৰত কোনোবাই শৰীৰ চৰ্চা কৰি আছে যদিও বাহিৰৰ পৰিৱেশটো বৰ সুখজনক নহয় মই ধন্যবাদ জনাইছো